হয় হয় আজি খুব ভাল লাগিছে যে যি আজিৰ পৰা সপ্তাহ যোৱা বন মহোৎসৱ এই বন মহোৎসৱৰ লগত সংগতি ৰাখি যে এখন গাঁৱৰ ৰাইজে বা এটা অঞ্চলৰ যথেষ্ট সংখ্যক পুৰুষ মহিলা শিশুৰ পৰা বৃদ্ধলৈকে সকলো ওলাই আহিছে যে এই বিহালী সমষ্টিৰ যি বুৰৈ নদীৰ এই কাষৰীয়া অঞ্চল বুৰৈ নদীৰ কাষৰীয়া এই অঞ্চলটোত গছপুলি ৰোপণৰ এক কাৰ্যসূচী লৈছে যাতে এই অঞ্চলত এটা প্ৰাকৃতিক ভাৰসাম্যতা আহে কাৰণ এই অঞ্চলটোৰ এনেকুৱা এটা অঞ্চল ইয়াত বিভিন্ন সময়ত বনৰীয়া জীৱ জন্তু ইয়াতে ঘূৰি ফুৰে বা গ্ৰাম্যাঞ্চলত আহি উপদ্ৰৱো চলে যদি ইয়াতে এখন ফৰেষ্ট থাকে বা যথেষ্ট ঘন অৰণ্য থাকে তেতিয়াহ'লে জীৱ জন্তুবিলাক তাতে থাকিব আৰু তাৰ লগতে সমান্তৰালভাৱে আমাৰ প্ৰকৃতি সংৰক্ষণ হ'ব মই আশাবাদী যে কেৱল আসন আৰু ভাসনৰ মাজত সীমাবদ্ধতা নাথাকি প্ৰকৃততে আজি যি লক্ষ্যৰ উদ্দেশ্যই গছপুলি ৰোপণৰ ব্যৱস্থা কৰিছোঁ সেইটো বাস্তৱত ৰূপায়িত হয় আৰু যিদিনাখন গছপুলিখিনি হ'ব ইয়াত ফৰেষ্ট হ'ব সেইদিনাখন সুখী হ'ম নহ'লে আজি বৰ্তমান সময়ত যি চলি আছে যে ছেলফি উঠা যে গছপুলি এটা লগাই পেলাই আমি ফটো এখন দি আমাৰ দায়িত্ব শেষ পিছদিনাখন তাত গৈ পেলাই গছপুলি দেখা পোৱা নাই গতিকে আপোনালোকৰ সংবাদ মাধ্যম বা আমিও সংবাদ মাধ্যম আচলতে আমি এনেকুৱাও নিউজ কৰিব লাগে যে আগদিনাখন আমি যিধৰণে পজিটিভ নিউজটো কৰিলোঁ এই এটা অনুষ্ঠান কৰিছে সুন্দৰভাৱে গছপুলি ৰোৱা ফটো যিধৰণে আমি দি পেলাই বাতৰি কৰোঁ ঠিক তেনেধৰণে পোন্ধৰ দিনমানৰ মূৰত সেই গছপুলি সেই স্থানত কি হৈ আছে সেই বাতৰিও যদি তেনেধৰণে হয় মই ভাবোঁ যে মানুহখিনি অধিক সচেতন হ'ব আৰু সেই গছপুলিখিনি ৰোৱাৰ চিন্তা বা বচোৱাৰ চিন্তা কৰিব আৰু এটা কথা যে বৈ বুৰৈ নদীৰ কাষৰীয়া অঞ্চলত দেখিছোঁ যে সেইখিনি বুৰৈ নদী যি মাটিত তাতে কিছু লোকে খেতি কৰিছে এইটো কৰক বাৰু আপত্তি নাই কিন্তু তাতে মই আমি গৈ পেলাই দেখিছোঁ যে তাতে ঝাটকা লাইন আছে এই অঞ্চলটি হাতী যায় বিভিন্ন ধৰণৰ জীৱ জন্তু যায় এই ঝাটকা লাইনত লাগি পেলাই এই বনৰীয়া জীৱ জন্তু যাৰ মাটি সেই মাটিখিনি আচলতে জীৱ জন্তুৰ কাৰণে নদীকাফৰ গতিকে তাতে কোনোবাই খেতি কৰিছে কৰক কিন্তু এই ঝাটকা লাইন দি এই যে অত্যাচাৰৰ যিটো ব্যৱস্থা কৰিছে সেইটো অতি সোনকালে বন্ধ কৰক আৰু আমাৰ যি বিশ্বনাথ জিলাৰ প্ৰশাসন আছে সেই প্ৰশাসনে আহি পেলাই ইয়াত চাওক কথাখিনি সঁচা নে মিছা আৰু তাৰ ওপৰত এটা ব্যৱস্থা গ্ৰহণ কৰক আৰু যাতে এই হৰেণ দাসৰ নেতৃত্বত আৰু এই আমাৰ এইখন বৰাজুলি নেপালী গাঁওটো বৰাজুলি নেপালী গাঁৱৰ ইয়াতে বিভিন্ন জাতি জননী পৃষ্ঠিৰ মানুহখিনি যেনেধৰণে ওলাই আহিছে তেখেতসকলৰ উদ্দেশ্য সফল হওক আৰু মই ভাবিছোঁ যে এইসকল লোক একেবাৰে সাধাৰণ লোক গতিকে সাধাৰণ লোকসকল যেনেধৰণে ওলাই আহিছে তেখেতসকলে অন্তৰৰ পৰা সঁচা অৰ্থত কামখিনি কৰিব বুলি আমি আশাবাদী আমি সকলোকে ধন্যবাদ দিব চাওক মূল উদ্দেশ্য হ'ল বৰ্তমান সময়ত যিটো প্ৰাকৃতিকৰ প্ৰাকৃতিক পৰিৱেশ যিটো গোলকীয় উষ্ণতা বৃদ্ধি পাইছে সেইটো প্ৰতিৰোধ কৰিবলৈ হ'লে আমি গছপুলি ৰোপণ কৰাৰ বাবে নাই আমি সকলোৱে মিলিজুলি গছ পুলি ৰোপণ কৰিব আৰু আমাৰ যিবিলাক অসমৰ এনেই এনেই পৰি থকাৰ জেগা সেই ঠাইসমূহত আমি গছপুলি ৰোপণ কৰিব লাগিব আৰু ফৰেষ্ট তৈয়াৰ কৰিব লাগিব এজন এজন যাদৱ পায়ঙে এখন ফৰেষ্ট বনাব পাৰে আমি সকলো অসমৰ লোকে মিলি আমি এখন এখন মানে কি কয় ৰাইজে মিলি মেলি এখন এখন ফৰেষ্ট বনাব নোৱাৰিম নেকি যেতিয়া এখন যেতিয়া ফৰেষ্ট হ'ব তেতিয়া বাটৰ ৰাস্তাইদি যোৱা পৰ্যটকসকলক এক মিনিটৰ মিনিটৰ কাৰণে হ'লেও সামগ্ৰী ৰ'বলৈ বাধ্য কৰাব লাগিব আমি অসমৰ ৰাইজে মিলিজুলি ত' সেই উদ্দেশ্যে এই সভাখন আয়োজন কৰা হৈছে আৰু আমি আমাৰ কাৰ্যসূচী ৰেল যাত্ৰা অব্যাহত ৰাখিছোঁ এসপ্তাহলৈকে আৰু পি পৰৱৰ্তী সময়ত আপোনাৰ যিখিনি হয় আৰু যেনেকৈ ধৰণৰ আমি গছপুলি ৰোপণ কৰি থাকিম আপোনালোকক জনাই থাকিম উদ্যোগত মানে প্ৰথমতে চাওক আমাৰ গাঁৱৰ মানুহৰ যিখিনি আমাৰ এই বয়পৰীয়া নেপালী গাঁৱৰ যি লোকসকল আছিলে সহজ সৰল লোকসকল সেইসকলৰ লগত মই আলোচনা কৰিলোঁ আলোচনা মৰ্মে যে আপোনালোকৰ যে বৰ যিখিনি মাটি পৰি আছে সেই মাটি পৰি থকা মাটিখিনি আমি গছপুলিখন কৰিব পাৰোঁ নেকি তেওঁলোকে একে চাতে একদম দান থকে বুলি কৈ পেলাই লগে লগে আগবাঢ়ি আহিলেও আৰু আহি আমি ডি এফ এফাৰ পৰা লগ কৰিলোঁ প্ৰথমতে ডি এফ এফাৰ পৰামৰ্শ মতে এই আকৌ এখন ৰাজহুৱা সভাপতিটো আৰু এতিয়া আমাৰ এই যে বৰপৰীয়া পৰিৱেশ সুৰক্ষা সমিতিৰ উদ্যোগতেই এই কাৰ্যসূচী লোৱা হৈছে আমি ডি এফু চাৰৰ নিৰ্দেশ মৰ্মে আমি নিৰ্দেশ পালন কৰিলোঁ আৰু সকলো ফালৰ পৰা আমাক গছ পুলি দিম বুলি তেওঁলোকক সহায় সহযোগ কৰি পেলাই আমাক কথা দিছে বাকী আমাৰ এতিয়া বৰ্তমানৰ কাম আছে আমাৰ বেৰা আমিতো ধৰক গছপুলিটো ৰোপণ কৰিলেই নহ'ব আৰু তো জীয়াই তুলিব লাগিব আৰু বিভিন্ন সংগঠনে এনেকৈ গছ পুলি ৰোপণ কৰিছিলে মাৰি পেলাইছে আৰু ফটো চেলফি লৈছে তাৰ বাদে একো কাম হোৱা নাই গতিকে আমি কাৰ্যকৰী হোৱাকৈ সেইকাৰণে গছপুলি এটা গছপুলি নমৰাকৈ আমাৰ কামখিনি আগবঢ়াই নিবৰ কাৰণে আমি চেষ্টা অব্যাহত ৰাখিছোঁ

বিভিন্ন ধরনের গছ পুল এইখানে খুঁজছে বা লগাই আছে এইখানে এই যে সেউিয়া ধরণী রাখব লাগে তার একটা বিশেষ বার্তা বহন করেছে আর এইদরে কাম সম যাওক গড়া খহনিয়ার পর আদি করে বিভিন্ন ধরনের প্রবলেম এই অঞ্চল আছে গতিকে গছৰ যি উপযোগিতা সেয়া পৰিশেষ কৰিব নোৱাৰি বৰপৰীয়া পৰিৱেশ সমিতিয়ে যথেষ্ট এটা ধনাত্মক দৃষ্টিৰে কামখিনি আগুৱাই লৈ গৈছে